Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ বেনুলৈ। আজি আমি আপোনালোকৰ ব্যৱহাৰ হোৱা কৈ DHS, DME, আয়ুষ ইত্যাদি হেলথ ডিপাৰ্টমেন্টৰ আহিবলগীয়া এক্সামৰ বাবে কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকক। First question, in India the concept of single citizenship is adopted from ভাৰতীয় সংবিধানত একক নাগৰিকত্ব কৰ পৰা লোৱা হৈছে? The correct answer is option D, England. ভাৰতীয় সংবিধানত একক নাগৰিকত্ব ইংল্যান্ডৰ পৰা লোৱা হৈছে। নেক্সট কোৱেশ্চন, ৰিগডো ইজ এ টাইপ অফ ড্যাশ অফ ডিমাসা ট্ৰাইব। ৰিগডো এক প্ৰকাৰৰ ডিমাসা জনজাতিৰ লোকৰ ড্যাশ। দ্য কাৰেক্ট এনসাৰ ইজ অপশন সি, মাফলাৰ। নেক্সট কোৱেশ্চন, হু ইজ দ্য ফাৰ্ষ্ট ফিমেল লোকসভা স্পিকাৰ? প্ৰথম মহিলা লোকসভা স্পিকাৰ আছিল। দ্য কাৰেক্ট এনসাৰ ইজ option D, Meera Kumari. Next question, Krishna Dev Rai belong to which dynasty? Krishna Dev Rai কোন বংশৰ ৰজা আছিল? The correct answer is option B, Tuluva dynasty. Krishna Dev Rai Tuluva বংশৰ ৰজা আছিল। Next question, Gandhiji's first satyagraha in India was held at which place? গান্ধীজীৰ প্ৰথম সত্যাগ্ৰহ ক'ত হৈছিল? The correct answer is option B, Champaran. গান্ধীজীৰ প্ৰথম সত্যাগ্ৰহ চম্পাৰণত হৈছিল। নেক্সট কোৱেশ্চন, which river is known as Ganga of Italy? নিম্নলিখিত কোন নৈ ইটালীৰ গংগা হিচাপে জনাজাত? The correct answer is option C, Po river. Po riverক ইটালীৰ গংগা হিচাপে জনা যায়। নেক্সট কোৱেশ্চন, where is the famous Virupaksha Temple located? Virupaksha মন্দিৰ ক'ত অৱস্থিত? The correct answer is option C, Hampi. Hampi কৰ্ণাটকত Virupaksha মন্দিৰ অৱস্থিত। Next question, in Akbar dash is the military head. আকবৰৰ শাসনকালত dash সামৰিক মুৰব্বী আছিল। The correct answer is option A, মীৰ বখশী। আকবৰৰ শাসনকালত সামৰিক মুৰব্বী আছিল মীৰ বখশী আৰু টোডাৰমাল আছিল ফাইনেন্সৰ লগত জড়িত। ফাইনেন্সৰ লগত টোডাৰমাল সিস্টেম এটা আছিল, ফাইনেন্সৰ লগত জড়িত আছিল। নেক্সট কোৱেশ্চন, হু ইজ নোন এজ প্যাৰট অফ ইণ্ডিয়া? দ্য কাৰেক্ট এনসাৰ ইজ অপশন সি, আমিৰ খুসৰো। আমিৰ খুসৰক প্যাৰট অফ ইণ্ডিয়া বুলিও কোৱা হয়। নেক্সট কোৱেশ্চন, ইন বাংলাদেশ Barak river is known as, বাংলাদেশত বৰাক নৈ কি নামে জনাজাত? The correct answer is option A, Surma. Next question, Falcon festival is celebrated which place? Falcon উৎসৱ ক'ত পালন কৰা হয়? The correct answer is option B, Umrangso. West Karbi Anglongৰ উমৰাংচুত Falcon festival পালন কৰা হয়। আৰু নাগালেণ্ডত কি ফেষ্টিভেল? নাগালেণ্ডত হৰ্ণবিল ফেষ্টিভেল। হৰ্ণবিল ফেষ্টিভেল পালন কৰা হয়। নেক্সট কুৱেশ্যন, টোটেল নাম্বাৰ অফ হাই কোৰ্ট ইন ইণ্ডিয়া? দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন এ, 25। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট বাজেট অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া বাই? নিম্নলিখিত কোনে স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে বাজেট প্ৰদৰ্শন কৰিছিল? দ্য কাৰেক্ট এনসাৰ ইজ অপশ্যন চি, R.K. Shanmughan Chetty. Next question, Yogasutra is written by Yogasutra কাৰ দ্বাৰা ৰচিত? The correct answer is option B, Patanjali. Yogasutra পতঞ্জলিৰ দ্বাৰা ৰচিত আৰু বাল্মীকিয়ে ৰামায়ণ ৰচিত কৰিছিল। Next question, Playing It My Ways is the autobiography of which sportsman? Playing It My Way নামৰ আত্মজীৱনীখন কোন খেলুৱৈৰ লগত জড়িত? The correct answer is option A, Sachin Tendulkar. Playing It My Way Sachin Tendulkaৰৰ autobiography. Next question, The famous Somnath Temple is situated in? বিখ্যাত সোমনাথ মন্দিৰ ক'ত অৱস্থিত? The correct answer is option A, গুজৰাট। বিখ্যাত সোমনাথ মন্দিৰ গুজৰাটত অৱস্থিত। আৰু গুজৰাটত আৰু এখন ইম্পৰ্টেণ্ট মন্দিৰ আছিল, সেইখন আছিল অক্ষৰধাম টেম্পল, আৰু এইটো গুজৰাটৰ গান্ধীনগৰত আছে। তামিলনাডুত নটৰাজ টেম্পল
অৱস্থিত আৰু উৰিষ্যাত কোনাৰ্ক সান টেম্পল Next question. Sangpas tribe located in Sangpa জনজাতি লোকসকল ক'ত পোৱা যায়? The correct answer is option C, Ladakh. Sangpas জনজাতি লোকসকল লাডাখত পোৱা যায় আৰু অৰুণাচলত মিনি ট্ৰাইব মই আগত ক্লাছত ডিসকাস কৰিছিলো মিনি ট্ৰাইব ক'ত পোৱা যায় অৰুণাচলত Next question. Which of the following continent is called blind continent or dark continent? The correct answer is option C, Africa. Africa dark continent আৰু blind continent বুলিও কোৱা হয় Next question. Dash also called as a blood bank of the body. Dashok তেজৰ bank বুলি কোৱা হয় The correct answer is option A, spleen বা প্লিহা Spleen বা প্লিহাক তেজৰ bank বুলিও কোৱা হয় Next question. এই কোৱেশ্চনটো টাইপিংত ভুল হৈ গৈছে আমি নেক্সট কোৱেশ্চনটো ডিসকাস কৰো নাইট্ৰেট কজ which disease নাইট্ৰেটে কি বেমাৰ সৃষ্টি কৰে The correct answer is option B, blue baby syndrome নাইট্ৰেটে blue baby syndrome নামৰ বেমাৰটি সৃষ্টি কৰে আৰু মিনামাটা ডিজিজ কিহৰ ফলত হয় মাৰ্কিউৰিৰ ফলত মিনামাটা ডিজিজ আৰু এনিমিয়া হয় আইৰণৰ অভাৱত Next question. Buxite is a ore of Buxite কিহৰ আকৰিক The correct answer is option A, aluminum. Buxite হৈছে aluminumৰ আকৰিক Next question. The color of eye depends upon the pigment present in চকুৰ বৰণৰ কি ৰঞ্জক পদাৰ্থৰ ওপৰত নিৰ্ভৰ কৰে The correct answer is option B, iris. চকুৰ বৰণ iris নামৰ ৰঞ্জক পদাৰ্থৰ ওপৰত নিৰ্ভৰ কৰে Next question. Which among the following metal is called as metal of future? নিম্নলিখিত কোন ধাতুক ভৱিষ্যতৰ ধাতু বুলি কোৱা হয় The correct answer is option D, titanium. টাইটেনিয়ামক ভৱিষ্যতৰ ধাতু বুলি কোৱা হয় Next question. Which of the following used in pencil? নিম্নলিখিত কি পেন্সিল প্ৰস্তুত কৰাত ব্যৱহাৰ কৰা হয় The correct answer is option A, graphite. পেন্সিল প্ৰস্তুত কৰাত গ্ৰাফাইট ব্যৱহাৰ কৰা হয় আৰু গ্ৰাফাইট হৈছে কাৰ্বনৰ বহুৰূপ হীৰা আৰু গ্ৰাফাইট হৈছে কাৰ্বনৰ বহুৰূপ বা এলোট্ৰপ Thank you everyone. আমাৰ ভিডিওটো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি